Hello students, Raman School of Physics লৈ সকলোকে পুনৰবাৰ আকৌ স্বাগতম জনাইছো। আমি মোশনৰ বিষয়ে পঢ়ি আছিলো লাষ্ট ক্লাছত। আমি পঢ়িলো যে মোশন মানে হৈছে if a body changes its position with respect to time, the body is said to be in motion. আৰু মোশনৰ লগত ৰিলেটেড আমি দুটা টাৰ্ম পঢ়িছিলো, ডিসটেন্স আৰু ডিসপ্লেসমেন্ট। ডিসটেন্স মানে হৈছে it is the actual path from initial point to final point. Or displacement মানে হৈছে it is the shortest path from initial point to final point. লগত আমি speed পঢ়িছিলো, speed is distance by time, আৰু velocity পঢ়িলো which is displacement by time. আজি আমি আগবাঢ়ি দুটা বস্তু পঢ়িব লৈছো, that is average speed. আমি এভাৰেজ উলিয়াব লাগে, গড় উলিয়াব লাগে। গড় উলিয়াবলৈ হলে এভাৰেজ স্পিড মানে স্পিড এটাতকৈ বেছি থাকিব লাগিব, আৰু এটাতকৈ বেছি স্পিড থাকিলে এটাতকৈ বেছি ডিষ্টেন্সো থাকিব লাগিব। তো টোটেল যিমান ডিষ্টেন্স ট্ৰেভেল কৰিছে বডিটোৱে, বোলে 1 সেকেন্ডত ইমান মিটাৰ, 2 সেকেন্ডত ইমান মিটাৰ, 5 সেকেন্ডত ইমান মিটাৰ, টোটেল কিমান ডিষ্টেন্স ট্ৰেভেল কৰিলে, 1 সেকেন্ড, 2 সেকেন্ড, 5 সেকেন্ড, 8 সেকেন্ড টোটেল টাইম, আৰু সেইখিনি সময়ত কিমান ডিষ্টেন্স তাহাঁতি ট্ৰেভেল কৰিলে, দ্যাট ইজ টোটেল ডিষ্টেন্স ট্ৰেভেল বাই দ্য বডি টু দ্য টোটেল টাইম টেকেন to cover the distance. এটো আমি কি বুলি কম, এভাৰেজ স্পিড। তাৰ মানে total distance traveled by total time taken to cover that distance, এটোকে কম আমি এভাৰেজ স্পিড, হয়নে? আমি আৰু এটা কথা ক'ব পাৰো, অৰ এভাৰেজ স্পিডক মই আৰু এভাৰে বুজাব পাৰিম। চাবা, এভাৰেজ স্পিডটোক আমি এনে ক'ব পাৰিম নেকি, initial speed plus final speed by 2. initial speed starting of the speed to jiman asile plus final speed last of speed to kiman hol divided by keta ase duta 2 e divide kori dia average ne pam jano starting of the speed kiman asile final speed kiman hol tak 2 e divide kori tumi pai jaba average speed. godi average speed duta formula আমি use kori paro, total distance traveled by the body to the total time taken to cover that distance. Average speed মানে আমি কি আগৰ কেনে ক'ব পাৰো, ইনিশিয়ালি যেটো স্পিড প্ৰাৰম্ভিক বেগ প্লাস ফাইনাল স্পিড, ফাইনালি কিমান হ'বগে অন্তিম বেগ বাই 2 ডিভাইড বুলি আমি দুটা ফৰ্মুলা আমি ইউজ কৰিব পাৰো এভাৰেজ স্পিডৰ কাৰণে। এতিয়া তোমালোকে নিজে ক'ব পাৰিবা যে এভাৰেজ ভেলোসিটি, স্পিডৰ কথা ক'লো, এতিয়া ভেলোসিটি কথা আহিলে কি হ'ব, যেনেকৈ স্পিডৰ ডিষ্টেন্স আহে ভেলোসিটি আমি জানো ডিসপ্লেসমেন্টৰ কথা আহে। গতিকে টোটেল কি বুলি কম, ডিসপ্লেসমেন্ট, টোটেল ডিসপ্লেসমেন্ট অফ দা বডি টু টোটেল টাইম টেকেন, টোটেল ডিসপ্লেসমেন্ট অফ দা বডি টু দা টোটেল টাইম টেকেন টু কভার দ্যাট, টু হ্যাভ দ্যাট ডিসপ্লেসমেন্ট হল, এটা হচ্ছে এভারেজ ভেলোসিটি। ঠিক তেনেকৈ আমি এভারেজ ভেলোসিটি আৰু এটা ফৰ্মুলা ইউজ কৰিব পাৰিম নে, এভারেজ ভেলোসিটি যেনেকৈ আমি এভারেজ স্পিডৰ ইউজ কৰিছিলো, কি হ'ব ইনিশিয়াল ভেলোসিটি প্লাস ইনিশিয়াল ফাইনাল, ইনিশিয়াল ভেলোসিটি প্লাস ফাইনাল ভেলোসিটি বাই 2। বোৰ্ডত যদি খেলি মেলি হৈছে তোমালোকে টেনশ্যন ল'ব নালাগে, মই নোটছটো তোমালোকক দি দিম ইয়াৰ পিছতে, কাৰণ মই জানো মোৰ আখৰখিনি বহুত ভাল, গতিকে মই সেইকাৰণে নোটছখিনি দি আছোঁ, যিখিনি লিখিছোঁ, গতিকে ভাল নহয় আখৰখিনি সেইকাৰণে দিছোঁ। গতিকে তোমালোকে টেনশ্যন ল'ব নালাগে, তোমালোকে নোট ডাউন কৰি ল'বলৈ মই তোমালোকক দি দিম মেটেৰিয়েলটো, ঠিক আছে। এভাৰেজ ভেলোসিটি মানে কি কৰোঁ, টোটেল ডিসপ্লেসমেন্ট বাই টোটেল টাইম টেকেন টু হেভ দ্যাট ডিসপ্লেসমেন্ট। আৰু এভাৰেজ ভেলোসিটি মানে আৰু এটা ফৰ্মুলা আমি ইউজ কৰিব পাৰোঁ, দ্যাট ইজ ইনিশিয়াল ভেলোসিটি ষ্টাৰ্টিঙতে যি আছিলে প্লাস ফাইনাল ভেলোসিটি বাই 2 হল। এতিয়া আমি নেক্সট টপিকটোলৈ যাওঁ। আমাৰ নেক্সট টপিকটো হৈছে এচিলাৰেশন। এচিলাৰেশন তোমালোকে ক্লাস 9ত এই বস্তুটোৱে ত্বৰণ বুলি পঢ়িছিলা। এচিলাৰেশন ওয়ার্ডটো হৈ কি মনত পৰিছে, এচিলাৰেশন, এচিলাৰেটৰ। এচিলাৰেটৰ ক'ত থাকে, আমাৰ গাড়ীত থাকে, এচিলাৰেটৰ বাইকত থাকে বা স্কুটিত থাকে। তো এচিলাৰেটৰে কি কৰে, ধৰি লও আমি গাড়ী এখনত 40 কিলোমিটাৰ/আৱাৰ স্পীডত গৈ আছো, তুমি এচিলাৰেটৰডাল প্ৰেছ কৰি দিলা, বা বাইকত গৈ আছো এচিলাৰেটৰডাল প্ৰেছ কৰি দিলা,
কি হ'ল গাড়ীখনৰ স্পীডটো বাঢ়ি যায় ইনক্ৰিজ হৈ যায় চেঞ্জ হৈ যায় 40 ৰ পৰা 60 হৈ গ'ল তাৰ মানে এচিলাৰেশ্যন টপিকটো ভেলচিটিৰ চেঞ্জৰ লগত ৰিলেটেড কাৰণ কি হৈছে 40 ৰ পৰা 60 হৈছে তাক ইউজ কৰাৰ লগে লগে গতিকে মানে ভেলচিটিৰ চেঞ্জৰ লগত হৈছে আৰু আমি জানো যে মোশনত সকলো বস্তু টাইমৰ লগত আমি কম্পেয়াৰ কৰোঁ তো চেঞ্জ ইন ভেলচিটিটো চেঞ্জ হৈছে 40 ৰ পৰা 60 হৈছে উইথ ৰেসপেক্ট টু টাইম সময় সাপেক্ষে দুটিৰ পৰিৱৰ্তন বা ৰেট অফ চেঞ্জ অফ ভেলচিটি এইটো কেনেকৈ ক'ব পাৰা চেঞ্জ ইন ভেলচিটি উইথ ৰেসপেক্ট টু টাইম এচিলাৰেশ্যন মানে হৈছে চেঞ্জ ইন ভেলচিটি উইথ ৰেসপেক্ট টু টাইম বা ৰেট অফ চেঞ্জ অফ ভেলচিটি আমি আকৌ এতিয়া কৈছো কি বুলি ক'ম এচিলাৰেশ্যনটো মই শৰ্টত লিখিছো এচিলাৰেশ্যন ইকুৱেল টু কি বুলি ক'লো চেঞ্জ ইন velocity by time change in velocity time বা rate of change of velocity এতিয়া acceleration change in velocity মানে কি বুজিবা তোমালোকে এতিয়া change in velocity মানে তুমি 40 km/h স্পিডত গৈ আছিলা 60 তাবা এক্সিলাৰেটৰ প্ৰেছ কৰিলা 60 km/h হৈ গ'ল তাৰমানে 60 km/h হৈছে ফাইনেল ভেলচিটি আৰু যেটো গৈ আছিলা ইনিশিয়ালি 40 পৰা ষ্টাৰ্ট কৰিছিলা 40 km/h এটো হৈছে ইনিশিয়াল ভেলচিটি গতিকে চেঞ্জ মানে কি ফাইনেল মাইনাস ইনিশিয়াল গতিকে আমি কি বুলি কম ফাইনেল ভেলচিটি মাইনাস ইনিশিয়াল ভেলচিটি কি কলো ফাইনেল ভেলচিটি মাইনাস ইনিশিয়াল ভেলচিটি বাই টাইম হয় না এতিয়া এচিলাৰেশ্যনক আমি স্মল a বুলি ডিনোট কৰিব পাৰো প্লাস এতিয়া ফাইনেল ভেলচিটি আমি ক্লাস 9 টো কৰিছিলো ফাইনেল ভেলচিটি অন্তিম বেগ এটা আমি স্মল v দি ডিনোট কৰো ইনিশিয়াল ভেলচিটি আমি স্মল u দি ডিনোট কৰো ইনিশিয়াল মানে তোমাৰ প্ৰাৰম্ভিক বেগ এ ফাইনেল মানে অন্তিম বেগ আমি টাইমটো আমি স্মল t দি ডিনোট কৰিছো স্মল বুলি কওঁতে বলে স্যাৰ আমাৰ মোবাইলটো সৰু স্ক্ৰিনত আপোনাক চাইছো আপোনাৰ বোৰ্ডখনো সৰু আপুনি লিখিছেও সৰুকে অকমান কষ্ট কৰা উপায় নাই লকডাউনৰ সময় গতিকে ডাঙৰবোৰ আনিবলৈ যাব নোৱাৰো লকডাউনৰ নিয়ম মানি সোমাই থাকিব লাগিব গতিকে কেইদিনমান এডজাষ্ট কৰা পাছত ডাঙৰ হ'ব লাহে লাহে ঠিক আছে a = v - u / t ক্ৰছ মাল্টিপ্লাই কৰি দিয়া কি হ'ব v - u আৰু এটো a t গতিকে কি হ'ব এটো v = u + a t এটো কি হয় ফাৰ্স্ট ইকুয়েশন অফ মোশন নহয় জানো ফাৰ্স্ট ইকুয়েশন মোশন মানে হৈছে v = u + at v মানে হৈছে অন্তিম বেগ বা ফাইনাল ভেলচিটি u মানে হৈছে ইনিশিয়াল ভেলচিটি প্ৰাৰম্ভিক বেগ at a এক্সিলাৰেশ্যন t টাইম তাৰ মানে আমি ভাবো কি এক্সিলাৰেশ্যনৰ ডেফিনেশ্যন আমি জানো ৰেট অফ চেঞ্জ অফ ভেলচিটি পটকে কৈ দিও মোশন অফ ইকুয়েশন কি লিংক আছে স্মা কি লিংক আছে আমি গম নাপাও স্মা কি লিংক আছে এক্সিলাৰেশ্যনৰ ডেফিনেশ্যনটোৰ পৰা ফাৰ্স্ট ইকুয়েশন অফ মোশনটো ওলাইছে গতিকে তোমালোকে পটকে আকৌ বস্তু নোট ডাউন কৰি লোৱা নোট ডাউন কৰিলা গতিকে আমি এক্সিলাৰেশ্যনৰ বিষয়ে কথাখিনি পাতিলো এটা কথা কোৱা যে এক্সিলাৰেশ্যন নেগেটিভ হ'ব পাৰিব না এক্সিলাৰেশ্যন নেগেটিভ হ'ব পাৰে নহয় আমি জানো যে ডিসপ্লেসমেন্ট ক্যান বি নেগেটিভ ডিসপ্লেসমেন্ট নেগেটিভ হয় কাৰণে ভেলচিটি ক্যান বি নেগেটিভ এক্সিলাৰেশ্যন নেগেটিভ হ'ব পাৰিব না তে চাবা ধৰি লোৱা তুমি গাড়ীখনত 40 km/h স্পিডতে গৈ আছা আমাৰ গাড়ীত ব্ৰেকো আছে বা স্কুটিত বাইকত ব্ৰেকো আছে ধৰি লোৱা আগত কিবা এটা বস্তু ওলালে আমি ব্ৰেক মাৰি দিলো ব্ৰেক মাৰি দিয়াৰ লগে লগে 40 তে থাকিব নি নাথাকে ই 40 কে কমি যাব ধৰি লোৱা 40 পৰা 20 হৈ গ'ল তাৰ মানে ফাইনেল ভেলচিটিটো হৈ গ'ল 20 ইনিশিয়ালটো কিমান আছিল 40 তাৰ মানে ফাইনেলটো কমি গ'ল ফাইনেল ভেলচিটি মাইনাস ইনিশিয়াল ভেলচিটি বাই টাইম এটো হৈছে এক্সিলাৰেশ্যন যদি ফাইনেল ভেলচিটি 20 ইনিশিয়ালটো 40 20 - 40 নেগেটিভ হয় না তো এক্সিলাৰেশ্যন ক্যান বি নেগেটিভ এক্সিলাৰেশ্যন নেগেটিভ হ'ব পাৰে আৰু এই নেগেটিভ এক্সিলাৰেশ্যনটো কোৱা হয় ডিএক্সিলাৰেশ্যন অৰ ৰিটাৰ্ডেশ্যন মানে আমি অসমীয়াত কৈছিলো মন্থৰণ বুলি হল এক্সিলাৰেশ্যন ক্যান বি নেগেটিভ এণ্ড নেগেটিভ এক্সিলাৰেশ্যন ইজ কল্ড ৰিটাৰ্ডেশ্যন অৰ ডিএক্সিলাৰেশ্যন হল এতিয়া কথাটো হল কি যে আমি এক্সিলাৰেশ্যনৰ বিষয়ে পঢ়িলো ৰিটাৰ্ডেশ্যনৰ বিষয়ে পঢ়িলো ইয়াতে মই এটা কথা কওঁ যে যেহেতু এক্সপ্ৰেছনটা আহিলে আমি কৰিলো সৰু স্মল এক্সপ্ৰেছন এটা কমন এক্সপ্ৰেছন 9 টো কৰিছা কিন্তু তথাপিও মোৰ কথা মনত কথাটা আহিলে যে আমি ষ্টুডেণ্টৰ পৰা মই এটা কোৱেশ্চন পাওঁ সদায়
যে ছাৰ ফিজিক্সত বহুত ডাঙৰ ডাঙৰ এক্সপ্ৰেশ্যন আছে 1.5 পেজ 2 পেজ 2.5 পেজৰ এক্সপ্ৰেশ্যন আছে ছাৰ কেনেকৈ ছল্ভ কৰিম এইবোৰ মনতেই নাথাকে দেখোন আৰে তুমি যেতিয়া ছায়েন্সত পঢ়িবলৈ আহিছা তুমি বস্তু মুখস্থ কৰিব নোৱাৰা কেতিয়াও সেইটো অবান্তৰ কথা এটা ছায়েন্সত একদম গোটেইখন মুখস্থ কৰি পেলাম অসম্ভৱ কথা মুখস্থ কৰিব নোৱাৰা এতিয়া তুমি এক্সপ্ৰেশ্যনবোৰ কেনেকৈ ছল্ভ কৰিবা এক্সপ্ৰেশ্যনবোৰ ছল্ভ কৰিবলৈ হ'লে আটাইতকৈ বেষ্ট ৱে মই জানো যিটো টেষ্টেড ৱে মই কওঁ তোমালোকে প্ৰথমতে বুকছ বা নোটছ ল'লা নোটছত এক্সপ্ৰেশ্যনটো কৰা আছে তুমি এক্সপ্ৰেশ্যনটো প্ৰতিটো লাইন বুজিবলৈ ট্ৰাই কৰিব লাগিব এই লাইনটো মই লিখিছোঁ কিন্তু কেলৈ লিখিছোঁ এই লাইনটো মই লিখিছোঁ কেলৈ লিখিছোঁ তাৰমানে তুমি ধৰি লোৱা যে এক্সপ্ৰেশ্যনটোৰ মাজতে আহিছে কছ থিটা থিটাৰ ভেলুটো 0 ডিগ্ৰী হ'ল 90 ডিগ্ৰী হ'ল 180 ডিগ্ৰী হ'ল কেলৈনো হ'ল এইটো কাৰণে হ'ল সেই কাৰণটো বিচাৰি তুমি কি কৰিব লাগিব এক্সপ্ৰেশ্যনটো প্ৰথমতে চাই ছল্ভ কৰিব লাগিব এবাৰ যেতিয়া বস্তুটো ছল্ভ হৈ গ'ল তাৰপাছত তুমি বুকখন জপাবা বা নোটছটো জপাবা তাৰপিছত তুমি নোচোৱাকৈ কৰিবলৈ ট্ৰাই কৰা কনচেপ্টটো লৈ আছা তথাপি অলপ পাহৰি গৈছা খেলি মেলি লাগিছে আকৌ এবাৰ ঘূৰাই 2-3টা জেগাত হয়তো প্ৰব্লেম আহিব পাৰে সেইকেইটা তুমি ৰেক্টিফাই কৰি ল'লা আৰু তেতিয়া সেই এক্সপ্ৰেশ্যনটো দ্বিতীয়বাৰ কৰিলা 2-এটা পইণ্ট চালা মাজে মাজে নেক্সট টাইম তুমি সেই বস্তুটো একেবাৰে নোচোৱাকৈ কৰা আৰু মই 100% চিয়'ৰ তুমি সেই থাৰ্ড টাইম কৰোঁতে তুমি আকৌ বুক চাব দৰকাৰ নাই তুমি এক্সপ্ৰেশ্যনটো কমপ্লিট কৰিবা পাছলৈ এক্সামৰ টাইমত তুমি এবাৰ চাই দিলে তোমাৰ গোটেই বস্তুখিনি মনলৈ আহি যাব এক্সপ্ৰেশ্যন ছল্ভ কৰা এইটোৱে টেকনিক এইটো মুখস্থ কৰা টেকনিক নহয় এইটো কোৱা হয় প্ৰেক্টিছ তুমি প্ৰেক্টিছ কৰিব লাগিব ফিজিক্স পঢ়া এইটোৱে অনলি ৱে তুমি প্ৰেক্টিছ কৰিব লাগিব যি আছে তুমি হাতে কামে কৰিব লাগিব তুমি অকল লাগে চাই গ'লে নহ'ব লিখিব লাগিব এইটো তোমালোকক যেতিয়া মই পঢ়াই যাম বা তোমালোকৰ ওচৰত যদি এভেইলেবল আছে তোমালোকে এইটো কৰিব পাৰা যে এক্সপ্ৰেশ্যনবোৰ তেনেকৈ মই কোৱাৰ দৰে কৰি চাব পাৰা তোমালোকৰ ভাল লাগিব আৰু এইটোৱে আটাইতকৈ ইজি ৱে এক্সপ্ৰেশ্যন মনত ৰখা আমি নেক্সট ক্লাছত আকৌ লগ হ'ম কিন্তু তেতিয়ালৈকে লাইক কৰা ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰা থেংক ইউ